মাত্ৰ 11 মাহ 11 মাহতে মহিলাৰ বিৰুদ্ধে অভিলেখ সংখ্যক অপৰাধ 11 মাহত ৰাজ্যত 30,600 টা মহিলাৰ বিৰুদ্ধে অপৰাধ ৰাজ্যৰ এখন আখাৰীৰ দৈনিক বাতৰি কাকত দৈনিক অগ্ৰদূতৰ বিশেষ প্ৰতিবেদনত প্ৰকাশ পাইছে এই তথ্য আৰক্ষীৰ অপৰাধ শাখাৰ বিশেষ সূত্ৰই এই তথ্য প্ৰদান কৰা বুলি বাতৰি উল্লেখ তাৰ বিপৰীতে 2020ত ৰাজ্যত 21,914 টা মহিলাৰ বিৰুদ্ধে অপৰাধ 2019ত 26,171 টা 2018ত 24,556 টা 2017ত 21,298 টা আৰু 2016ত 19,362 টা অপৰাধ মহিলাৰ বিৰুদ্ধে সংঘটিত হৈছিল এই কথা প্ৰকাশ কৰিছে দৈনিক অগ্ৰদূত কাকতৰ বিশেষ প্ৰতিবেদনটো বাতৰিটোত প্ৰকাশ পোৱা অনুসৰি বিজেপি চৰকাৰৰ প্ৰায় ছবছৰীয়া কাৰ্যকালত 143,901 মহিলাৰ বিৰুদ্ধে অপৰাধৰ গোচৰ ইয়াৰ ভিতৰত ধৰ্ষণ সৰবৰাহ যৌতুকজনিত হত্যা অপহৰণ নিৰ্যাতন আৰু স্বামী নিৰ্যাতনৰ অপৰাধ আছে বুলি সূত্ৰটোৱে সদৰি কৰে বুলি বাতৰিত উল্লেখ ইফালে 2021ত ৰাজ্যত অস্বাভাৱিক হাৰত শিশুৰ বিৰুদ্ধে অপৰাধ 2021ৰ 1 জানুৱাৰীৰ পৰা 30 নৱেম্বৰলৈ অৰ্থাৎ 11 মাহত ৰাজ্যত 7,200 শিশুৰ বিৰুদ্ধে অপৰাধ সূত্ৰটোৱে প্ৰকাশ কৰা অনুসৰি অক্টোবৰ আৰু নৱেম্বৰ মাহত 1,850 এনে অপৰাধ সংঘটিত হৈছে আনহাতে 2021ৰ অক্টোবৰ আৰু নৱেম্বৰ মাহত 340 হত্যাকাণ্ডৰ ঘটনা 2021ৰ 1 জানুৱাৰীৰ পৰা 30 নৱেম্বৰলৈ ৰাজ্যত মুঠ 1,110 হত্যাকাণ্ড সংঘটিত হয় বুলি সদৰি কৰিছে সূত্ৰটোৱে কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও